হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নলেজ গেইনাৰ আজি মই লৈ আহিছোঁ এছ এল আৰ চি দুই হাজাৰ বাইছ পেপাৰ ওৱান কুৱেশ্যন বুকলেট হ'ল এ আৰু মই ইয়াৰ পাৰ্ট ওৱান জিকে ছেকশ্যনৰ পাৰ্ট ওৱান অলৰেডি আপলোড কৰিছোঁ তাত মই কুৱেশ্যন নম্বৰ ওৱানৰ পৰা কুৱেশ্যন ওৱানৰ পৰা টুৱেণ্টিলৈকে কুৱেশ্যনবোৰ কভাৰ কৰিছোঁ জিকেৰ আপুনি চাব পাৰে যদি আপোনালোকে এতিয়ালৈ এতিয়ালৈকে চোৱা নাই গৈ কিনে প্লিজ চাই ল'ব মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম আজি মই আপোনালোকৰ সৈতে ডিচকাশ্যন কৰিম কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানৰ পৰা ফৰ্টিলৈকে জি কে ছেকশ্যন আহক ভিডিঅ'টি আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানত দিয়া আছে নিম্নলিখিত কোনখন চহৰ ঘাগৰ তীৰত অৱস্থিত নহয় মনত ৰাখিব ইয়াত নহয় বুলি কৈছে অৰ্থাৎ যদি এই কুৱেশ্যনটো আমি ইংৰাজীত চাওঁ উইচ অফ দ্য ফলয়িং ইজ নট এ চি চাইড চিটি অফ ইণ্ডিয়া এতিয়া আমি চাইছোঁ অপশ্যনবোৰ দিয়া আছে বেঙ্গালুরু বি চেন্নাই সি মুম্বাই ডি কোচিন মই চেন্নাইৰ পৰা আৰম্ভ কৰোঁ চেন্নাই আপোনাৰ হৈ গল যদি আপোনালোকে চাই মেপত এইটো বে অফ বেঙ্গল বে অফ বেঙ্গল দাঁতি কাষৰীয়া এখন ঠাই হয় গতিকে চেন্নাই আপোনাৰ এই কুৱেশ্যনৰ ভুল উত্তৰ হৈ যাব মনত ৰাখিব তারপত মুম্বাই এটা মুম্বাই জানে মুম্বাই হৈ গল আপোনাৰ সি ইয়াৰ কাষতে আছে চি সি ৰাখিব গতিকে এই অপশনও আমাৰ ৰং হৈ যাব পাছত যদি মই মানে অপচন নম্বৰ নম্বর ডি কোচিন যাক আমি কোচি বুলি কওঁ কচি বুলি জনা যায় এই কচি হয়ে গেল আপোনাৰ ইয়াক আন এটা নাম কি আসে ইয়ার ওয়েস্টার্ন মানে কেরলার ওয়েস্টার্ন ভাগত কোচিন অবস্থিত ওয়েস্টার্ন কোয়া হয় এই কোচিন্তু হয়ে গেল আপনার অ্যারেবিয়ান সির দাঁতি কাঁরিয়া ঠাই গতি আমি দেখিলো যে চেন্নাই মুম্বাই আর কোচিন এই সকলো মানে আমার কোয়েশন কোয়া আছিল যে খাগর তীৰত অবস্থিত এই তিনিওটা খাগর তীৰত অবস্থিত আমার কোয়েশন খুদা আছে নহয় কোনো নহয় গতি ক্ষুদ্র উত্তরটা হয়ে যাব অপশন এ বেঙ্গালুরু অর্থাৎ বেঙ্গালুরু হয়ে গেল এখন লক ল্যান্ড লক ঠাই মনত রাখবেন্ড লক ঠাই বেঙ্গালু হয়ে গেল লেন্ডলক ঠাইকি টু নম্বর কোয়েশন আগবাড়ু টুয়েটি টু নম্বর কোয়েশনত আছে এই খুবই গুরুত্বপূর্ণ কোয়েশন আৰু এই কুৱেশ্যন কৰাৰ আগতে মই আপোনালোকক এটা কথা বিচাৰো অথবা এই কুৱেশ্যন কোৱা আছে যে নিম্নিখিত কোনবিধ বাহনক ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকাৰী ফাষ্ট তলৰ পৰা অৰ্থাৎ এন এইচ এ আই এতিয়া এন এইচ এ আইৰ ফুল ফৰ্ম কি বুলি এগামত আহিব পাৰে গতিকে ইয়াৰ ফুল ফৰ্মটো হৈছে আপোনাৰ নেশ্যনেল নেশ্যনেল হাইওয়ে মনে রাখব ন্যাশনাল হাইওয়ে অথরিটি অথরিটি অফ ইন্ডিয়া মনে রাখব ফুল ফর্ম হয়েছে ন্যাশনাল হাইওয়ে অথরিটি অফ ইন্ডিয়া এতিয়া এই কোয়েশনের উত্তৰটো আমি দিব লাগে মনে রাখব এটা কি হব ইয়ার উত্তৰটো যদি আমি এই কোয়েশনটি ইংৰাজীত চাও উইচ অফ দ্য ফলোয়িং ভেহিকলস ইজ এক্সেপটেড ফ্রম এনএচএএই ফাস্ট টেগ টোল এটা এনএচএ আই ফাস্টেগ টোলে কোনখন মানে যান বাহনক ৰেহাই প্ৰদান কৰিছে এতিয়া এই লিষ্টটো আমি যোনটো লিষ্টটো আমি প্ৰিপেয়াৰ কৰিম অথবা এক্সামৰ কাৰণে চাম এটা কথা আপোনালোকে স্পষ্টভাৱে মনত ৰাখিব যে পাব্লিকৰ কাৰণে আৰু গভৰ্ণমেণ্ট অফিচিয়েলছৰ কাৰণে বেলেগ বেলেগ স্কিম অথবা ৰুলচ ৰেগুলেশ্যন থাকে গতিকে আমি পাব্লিকৰ কাৰণে যেনেদৰে কাৰোবাৰ মৃতদেহ অথবা মেডিকেলৰ পৰা অথবা কৰবাৰ পৰা আনিব লগা হ'লে এইবোৰ গাড়ীকো গতিকে এই অপচনত আমাৰ এম্বুলেঞ্চ দিয়া আছে অপচন এ গতিকে ইয়াৰ কাৰেক্ট এনচাৰটো হৈ যাব এম্বুলেঞ্চ কাৰণ পেট্ৰল টেংকাৰক তেওঁলোকে একজেম্পটেড নকৰে তাৰ পাছত প্ৰাইভেট ভেহিকেল চিনিয়াৰ প্ৰাইভেট হৈ গ'লে কেতিয়াও তেওঁলোকে নক নকৰে মানে ৰেহাই নিদিয়ে তাৰ পাছত পাৰ্চনেল ভেহিকল অফ ডিফেন্স পাৰ্চনেল এতিয়া চাওক যদি মাত্ৰ ডিফেন্স পাৰ্চনেল আহি যায় অথবা গেজেটেড অফিচাৰ আহি যায় প্ৰাইম মিনিষ্টাৰ চিফ মিনিষ্টাৰ অথবা স্পীকাৰ অফ লোকসভা ৰাজ্যসভা এইবোৰৰ গাড়ীক এন এছ এ আই ৰেহাই প্ৰদান কৰে কিন্তু যদি কোনোবা অধিকাৰীৰ পাৰ্চনেল ভেহিকলবোৰ থাকে সেইবোৰক তেওঁলোকে ৰেহাই প্ৰদান নকৰে কিন্তু তেওঁলোক গভৰ্ণমেণ্ট অফিচিয়েল হৈ কিনে যদি কাম কৰে অথবা গভৰ্ণমেণ্ট গাড়ীখন তেওঁলোকে চলাই অথবা যায় সেই সময়ত তেওঁলোকক এনএছ এ আই ফাৰ্ষ্টেগে ৰেহাই প্ৰদান কৰে মনত ৰাখিব গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এনচাৰটো হৈ যাব এম্বুলেঞ্চ অৰ্থাৎ অপশ্যন এ আহক নেক্সট কুৱেশ্যনলৈ যাওঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী মনত ৰাখিব কুৱেশ্যনটো হৈ গ'ল আপোনাৰ অসমৰ প্ৰথমটো আধুনিক ৰঙ্গ মঞ্চ বান থিয়েটাৰ কোন ঠাইত অৱস্থিত এইটো নিচেইন হয় ভেৰি ইজিয়েষ্ট কুৱেশ্যন কাৰণ আপোনালোকে তেজপুৰ আৰু তেজপুৰৰ যি বান থিয়েটাৰ আছে এইটো এষ্টাব্লিছ হৈছিলে আপোনাৰ নাইনটিন হাণ্ড্ৰেড ছিক্সত মনত ৰাখিব নাইনটিন হাণ্ড্ৰেড ছিক্সত বান থিয়েটাৰ্লিছ হৈছিলে নেক্সট কুৱেশ্যন আগবাঢ়ো কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ এতিয়া কোয়েশ্চন নম্বর টুয়েন্টি আছে আপনার হুইচ অফ দ্য ফলোয়িং কাউন্ট্রিজ ইজ ইন সাউথ আমেরিকা এটা সাউথ আমেরিকা থাকা কাউন্ট্রিজ দেখব কি কি অথবা কোন কোন হয় এই অপশনত আমি বাঁচিব লাগে হয়তো ইয়াত চারিটার ভিতর তিনটাই হব পারে অথবা চারিটার পর এটাও হব নহব পারে আমি চাম এতিয়া কেন কিছু কোয়েশ্চেনব রঙও থাকে এক্সামত এই নয় যে সব কারেক্ট হব আমি নিজর মানে জ্ঞান জ্ঞানৰ মতলব ভিত্তিক এইবোৰ আমি এনচাৰবোৰ কৰিব লাগে গতিকে যেতিয়া আমি চাই আছো এই কুৱেশ্যনত আমি দেখি আছো যে সোমালিয়া এতিয়া চোমালিয়া চাওক সোমালিয়া হৈ গ'ল আপোনাৰ ইষ্ট আফ্ৰিকাৰ এখন দেশ ইষ্ট আফ্ৰিকাৰ মনত ৰাখিব ইষ্ট আফ্ৰিকা দেই ইষ্ট আফ্ৰিকাৰ এখন দেশ তাৰ পাছত আমাৰ নেক্সট আহি গ'ল তাচমেনিয়া তাচমেনিয়া হৈ গ'ল আপোনাৰ অষ্ট্ৰেলিয়াৰ এখন আইলেণ্ড ষ্টেট কর হয় অস্ট্রেলিয়ার মানে এ ইউএস লিখি অস মানে অস্ট্রেলিয়া অস্ট্রেলিয়ার এখন আইলেন্ড আই এস এল এ এন ডি আইলেন্ড স্টেট মনে রাখি আইলেন্ড স্টেট হয় তাছমেনিয়া গতি আমার অপশন টু ডিটু চাও কেম্বোডিয়া এটা কেম্বোডিয়াটা হয়ে গেল আপনার এশিয়া এশিয়ার এশিয়া মহাদেশর এখন দেশ গতি আমার অপশন টি থাকি গল বলিভিয়া অপশন বি বলিভিয়া গতিকে আমাৰ কাৰেক্ট এন্সাৰটো হৈ যাব বলিভিয়া অৰ্থাৎ বলিভিয়া হৈ গ'ল আপোনাৰ চাউথ আমেৰিকাৰ এখন দেশ আৰু লগতে আপোনালোকে জানিব লাগিব যে বলিভিয়াৰ বাহিৰে আন কোন কোন দেশবোৰ চাউথ আমেৰিকাত পৰে এতিয়া যদি মই আপোনাৰ থুলমূলকে কৈ দিওঁ যেনেকৈ আৰ্জেণ্টিনা মই শ্বৰ্ট ফৰ্ম লিখিছোঁ আপোনালোকে ফুল ফৰ্মটো লিখি ল'ব এই আৰ্জি লিখিছোঁ মই আৰ্জেণ্টি আৰ্জেণ্টিনা হৈ গ'ল তাৰ পাছত ব্ৰাজিল ব্ৰাজিলটো চবেই জানে ব্ৰাজিল তাৰ পাছত ব্ৰাজিলৰ পাছত হৈ গ'ল আপোনাৰ আপোনাৰ হৈ গ'ল কলম্বিয়া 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 হৈ গ'ল তাৰপাছত আপোনাৰ হৈ গ'ল পেৰু পেৰুগুৱে উৰুগুৱে উৰুগুৱে তাৰপাছত চুৰি নাম ইন উইচ ইন উইচ মুভমেণ্ট ডিউৰিং ইণ্ডিয়াজ ষ্ট্ৰাগল ফৰ ইণ্ডিপেণ্ডেঞ্চ ৱাজ কনকলতা বৰুৱা মাৰ্টিয়াৰ্ড অৰ্থাৎ কোন ঘর মানে স্ট্রাগল অর্থাৎ খ অথবা আমি কব আন্দোলন অথবা খংগ্রাম এই খংগ্রামত কনকলতা বড়াই শহীদ শহীদ হয়েছিল আমি কব লাগে কোন মানে সেই আন্দোলন আসলে এতিয়া যদি আমি চাও অপশন কেটা নন কো মুভমেন্ট কুইট ইন্ডিয়া মুভমেন্ট সিপয় মিউটিনি অথবা সিভিল ডিসবিডিয়েন্স এতিয়া যদি আমি এই চ আপনার নন কপাৰেচন মুভমেণ্টটো যদি আমি ফাৰ্ষ্ট অপচনটো চাওঁ নন কপাৰেচন মুভমেণ্ট এই নন কপাৰেচন মুভমেণ্টটো হৈছিলে আপোনাৰ আৰু অসমৰ পৰা প্ৰথম মহিলা যিয়ে এই আন্দোলন অথবা সংগ্ৰামত অংশগ্ৰহণ কৰিছিলে তেওঁ আছিলে আপোনাৰ চন্দ্ৰপ্ৰভা চন্দ্ৰ প্ৰভা প্ৰভা চন্দ্ৰপ্ৰভা শইকীয়ানী এছ এ আই কে আই এ এন আইকীয়ানী মনত ৰাখিব চন্দ্ৰপ্ৰভা শইকীয়ানী আৰু তেওঁ অসমৰ সকলো মহিলাক এক লগ মানে কৰাই তেওঁ এখন কমিটি ক'ব পাৰি অথবা এটা দল ক'ব পাৰি অথবা এটা গ্ৰুপ ক'ব পাৰি তেওঁ এখন দল সংগঠন মানে স্থাপিত কৰিছিলে সেই দলৰ নাম আছিলে আসাম প্ৰাদেশিক আছাম প্ৰাদেশিক আসাম প্ৰাদেশিক মহিলা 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 সমিতি মনত ৰাখিব সেইটো খুবেই গুৰুত্বপূৰ্ণ কথা আৰু এই এই ক্ষেত্ৰত এনেকুৱা কুৱেশ্যনো তৈয়াৰ হৈ আহিব পাৰে যে চন্দ্ৰপ্ৰভা শইকীয়ানীয়ে কোনখন দল সংগঠন অথবা গ্ৰুপ তেওঁ আহ সাজি মানে বনাই তুলিছিল যিয়ে নেকি নন কপাৰেশ্যন মুভমেণ্টৰ পৰা খ্ৰী হৈছিলে গতিকে এই মহিলা সমিতি আছিলে এই মহিলা সমিতিৰশ নাইছিলে মনত ৰাখিব আৰু আপোনাৰ নন কপাৰেচন মুভমেণ্টত চন্দ্ৰপ্ৰাবা শইকীয়ানীৰ বাদে আৰু আনজনী এগৰাকী আহ মহিলা তেওঁ আছিলে গুণেশ্বৰী গুণেশ্বৰী দেৱী চৰি গুণেশ্বৰী দেৱী তেওঁ এগ এগৰাকী আহ সংগ্ৰামী সতীৰ্থ যিয়ে নেকি চন্দ্ৰপ্ৰহা শইকীয়ানীৰ সৈতে লগ হৈ আন্দোলন কৰিছিল গতিকে আহ ইয়াত কোনোপধ্যে কৰ্ণতা বৰুৱাৰ নামটো নাহে তাৰপাছত নেক্সট আমি অপশ্যন চাওঁ যদি চিপই মিউটিনী এতিয়া চিপই মিউটিনী হৈছিলে আপোনাৰ ফিফটি মনত ৰাখিব এইটিন ফিফটি ছেভেনত তাৰপাছত কওঁ ডাণ্ডি ডাণ্ডি অথবা চল্ট মাৰ্চ অথবা আমি কওঁ সত্যাগ্ৰহ ছ সত্যাগ্ৰহ এইটো আমি কওঁ চল্ট সত্যাগ্ৰহ আৰু এই চল্ট সত্যাগ্ৰহ অথবা চিভিল ডিচ অবিডিয়েন্স মুভমেণ্টটো লীড কৰিছিলে মহাত্মা গান্ধীয়ে মই ইয়াত শ্বৰ্টফৰ্ম লিখি দিছো এম কে গান্ধী এম কে জি বুলি লিখি দিছোঁ মহাত্মা গান্ধীয়ে এই চিভিল ডিচ অবিডিয়েন্স মুভমেণ্টৰ দায়িত্বভাৰ গ্ৰহণ কৰি তেওঁ লীড লৈছিলে আৰু এই চিভিল ডিছ অবিডেন্স মুভমেণ্ট নাইনটিন থাৰ্টি চনত আৰম্ভ হৈছিলে মনত ৰাখিব নাইণ্টিন থাৰ্টিত চিভিল ডিছ অবিডিয়েন্স মুভমেণ্ট আৰম্ভ হৈছিলে অৰ্থাৎ আমাৰ বাছিল কুইট ইন্ডিয়া কুইট ইন্ডিয়া মুভমেন্ট যত নেকি কনকলতা দেবী বড়া অর্থাৎ কনকলতা বড়া বলে কব কনকলতা বড়ার শহীদ শহীদ বরণ করেছিল গতিকে কুইট ইন্ডিয়া মুভমেন্ট হয়েছিল আপনার হয়েছিল আপনার নাইনটিন ফর্টি টু মনত রাখব গতিকে এই কুয়েশনের কানেক্ট এসারটা হয়ে যাব অপশন বি কুইট ইন্ডিয়া মুভমেন্ট অর্থাৎ যত নেকি কনকলতা বড়া শহীদ হয়েছিল কোয়েশন নম্বর টুয়েন্টি সিক্সত আছে প্রথম ভারতীয় মহাকাশচারী কোন আছিল যদি এই কুয়েশনটা আমি ইংলিশত চাও কুয়েশন নম্বর টুয়েন্টি সিক্স আছে হু ওয়াজ দ্য ফার্স্ট ইন্ডিয়ান টু গো টু স্পেস এই নিচে সহজ কুয়েশন হয় আপোনালোকে সকল জানে ইয়ার এন্সার হলেও মানে এন্সারটা কই দিই ইয়ার কারেক্ট এন্সারটা হয়ে যাব আপনার অপশন সি রাকেশ শর্মা আর মনত রাখব ৰাকেশ শৰ্মাই কেতিয়া স্পেচলৈ গৈছিলে এই কুৱেশ্যনৰ কাৰেক্ট এনচাৰটো হৈ যাব আপোনাৰ থাৰ্ড এপ্ৰিল মানে তিনি এপ্ৰিল মনত ৰাখিব থাৰ্ড এপ্ৰিল নাইনটিন এইটি ফ'ৰত তেওঁ প্ৰথম ভাৰতীয় যিয়ে নেকি স্পেচত গৈছিল আৰু তেওঁ যোৱা সেই স্পেচ ক্ৰাফ্টৰ নামটো কি আছিল বুলিও কুৱেশ্যনত আহিব পাৰে মনত ৰাখিব ৰাকেশ শৰ্মা যোনটো স্পেচ ক্ৰাফ্টত গৈছিলে সেই স্পেচ ক্ৰাফ্টৰ নাম আছিলে এছ অ' ৱাই ইউ ৱাই ইউ জেট ছয়ুজ টি ইলেভেন মনত ৰাখিব এইটো ৰাছিয়া বেচ এটা মানে স্পেচ ক্ৰাফ্ট আছিলে আৰু লঞ্চিঙো তাৰে পৰা ৰাছিয়াৰ পৰাই হৈছিলে যাৰ নাম আছিলে কাজাখ ছ'ভিয়েট ছ'চিয়েলিষ্ট রিপাবলিক বাইকোনোর কমোড বুলি এনেকুৱা এটা নাম আসিলে পৰা এই সয়োজ টি ইলেভেনটা নিক্ষেপণ করা মনত ৰাখিব আৰু যদি যদি আমি বাকি অপশনব চাওঁ অপচন এ কল্পনা চাওলা আমি সক কল্পনা চাওলা দ্বিতীয় বুলি ইন্ডিয়ান বলে কব ভাৰতত জন্মগ্রহণ কৰি আমেৰিকা। দীঘল ডাঙৰ হৈ কিনে ডাঙৰ হৈ কিনে নাচাৰ থ্ৰ দি নাচাৰ থ্ৰ দি তেওঁ স্পেচলৈ গৈছিলে মনত ৰাখিব তাৰপাছত যদি আমি অপশ্যন বিটো চাওঁ বিক্ৰম চাৰাভাই এতিয়া বিক্ৰম চাৰাভাই আমি সকলোৱে জানো যোৱাকালি আমি থাৰ্টিনথ আপোনাৰ টুৱেলভ আগষ্ট চৰি টুৱেলভ আগষ্ট যোৱাকালি আমি তেওঁৰ বাৰ্থ এনিভাৰ্চাৰী আমি পালন কৰিছোঁ উদযাপন কৰিছোঁ তেওঁ আছিলে আমাৰ ইছৰোৰ এতিয়া ইছৰো মানে হৈ গ'ল আপোনাৰ ইণ্ডিয়ান এতিয়া মনত ৰাখিব ইছৰো মানে হ'ল যদি আমি ইছৰোৰ কথা কওঁ ইছৰো মানে হৈ গ'ল আপোনাৰ ইণ্ডিয়ান ইণ্ডিয়ান স্পেচ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চাৰ্চ অৰ্গেনাইজেচন মনত ৰাখিব মই অ' আৰ জি লিখিছোঁ অৰ্গেনাইজেশ্যন তেওঁ সেই ইছৰ ফাউণ্ডাৰ আছিল লগতে তেওঁক আমি ফাদাৰ অফ ইছৰো বুলিও জানো আৰু থাকি গ'ল অপশ্যন ডি টু ইউৰি গেগেৰিন এতিয়া ইউৰি গেগেৰিন হ'ল এজন ৰাছিয়ান নাগৰিক এষ্ট্ৰন যিয়ে নেকি প্ৰথম হিউমেন বিং যিয়ে স্পেচত সোমাইছিল এণ্টাৰ কৰিছিলে স্পেচত গৈছিলে আৰু তেওঁ প্ৰায় প্ৰায় এশ আঠ মিনিট এশ আঠ মিনিটলৈকে মানে এই অৰবিটত তেওঁ নিজৰ স্পেচ ক্ৰাফ্ট যদি অৰবিট কৰিছিলে স্পেচত মনত ৰাখিব আৰু তেওঁ যোৱা সেই স্পেচ ক্ৰাফ্টৰ নামটো আছিলে ইউৰি গাগে যোৱাটো যোৱা মানে সেই স্পেচ ক্ৰাফ্টৰ নাম আছিলে ভষ্টক ভষ্টক ওৱান মনত ৰাখিব কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেনত আছে অসম ৰাজ্যিক সংগ্ৰহালয়খন ক'ত অৱস্থিত ৱেৰ ইজ দ্য আছাম ষ্টেট মিউজিয়াম লোকেটেড আপোনাৰ অপশ্যন কেইটা আছে এ মাজুলী বি গুৱাহাটী চি নগাঁও ডি কোহৰা ইয়াৰ সঠিক উত্তৰটো হৈ যাব অপশ্যন বি গুৱাহাটী আৰু এই মিউজিয়ামটো এষ্টাব্লিছ হৈছিলে নাইনটিন ফৰ্টি চনত মনত ৰাখিব নাইনটিন ফৰ্টি চনত আছাম ষ্টেট মিউজিয়াম এষ্টাব্লিছ হৈছিল আৰু এই মিউজিয়ামটো ক'ত আছে বুলি ক'লে লোকেশ্যনটো হৈ যাব আপোনাৰ জি এন বি ৰোড মনত রাখব জিএনবি রোডত এই স্টেট মিউজিয়ামটো আছে অবস্থিত আগবাড়ো নেক্সট কুয়েশন কয়েশন নম্বৰ টুয়েন্টি এইট টুয়েন্টি এইটত আছে নিম্নলিখিত অসমৰ কোনট মন্ত্রী হিচাপে শেহতিয়াক নিযুক্তি লাভ কৰিছে এই কয়েশন আপোনাৰ অপশন দিয়া আছে এ পীযুষ হাজৰিকা বি জয়ন্ত মল্ল বৰুৱা সি রনোজ পেগু ডি অজন্তা নেও এই কয়েশনের সঠিক উত্তর হয়ে যাব অপশন বি জয়ন্ত মল্ল বৰুৱা আর এটা কথা মনত ৰাখিব আর এজনী পৰা এজনী মহিলা যার নাম হয়ে গেল নন্দিতা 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 গোরলসা নন্দিতা গোর লোসা জয়ন্ত মল্ল বরুার লগে লগে মানে লগে দুজনক মিনি মিনিষ্টার এই ইন্ডাক্টেড করা হয়েছিল আর যদি আমি এটা কথা চাও কেবিনেট কেবিট মিনি মানে কেবিনেট মিনিষ্টার টোটাল জন আছে মনত রাখব টোটেল আমার জন কেবিনেট মিনিস্টার আছে নেকি এজন হৈ গেল আপনার ইউ পি পি এলৰ এজন হ'ল ইউ পি পি এলৰ মিনিষ্টাৰ তাৰপাছত দুজন আছে আপোনাৰ এ জি পিৰ পৰা আৰু বাৰজন যি বাকী থাকি গ'ল তেওঁলোক হৈ গ'ল আপোনাৰ বিজেপিৰ পৰা মানে ভাৰতীয় জনতা পাৰ্টিৰ পৰা অৰ্থাৎ এই পোন্ধৰজন অসমৰ বৰ্তমান এতিয়া কেবিনেট মিনিষ্টাৰ হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰি আছে এইটো খুবই গুরুত্বপূর্ণ পয়েন্টস হয় মই যে অসমত পোন্ধৰজন মুঠ কেবিনেট মিনিষ্টাৰ আছে তাৰে এজন ইউ পি আপনার ইউপিপিএল তারপর দুজন হৈ গল এ জি পির ফল আর বারোজন বাকি যাকিগুল হয়ে গেল বিজেপির পৰা কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান অর্থাৎ ইয়াত কোৱা হৈছে যে নিম্নলিখিত সমূহ কোনটো মৌল নহয় অর্থাৎ কোনটো এটা এলিমেন্ট নহয় এতিয়া চাব এলিমেন্ট মানে হল এলিমেন্ট আৰু কম্পাউন্ড দুটাই মানে কি হয় পিওর সাবস্টেঞ্চ হয় কিন্তু দুটার পার্থক্য কি হৈ গল যোনটো আমি এলিমেন্ট কওঁ অর্থাৎ মৌল এই এলিমেণ্টটো চাব মনত ৰাখিব গুরুত্বপূর্ণ এটু নোটস হয় এলিমেণ্টটো কি হয় মানে অনলি অনলি ওয়ান টাইপ অফ এটম মানে এক ধরনের অটমে নিহত তৈয়ারি অথবা গঠিত সেই বুড়ক কোয়া এলিমেন্ট আর কম্পাউন্ডটা হয়ে গল আপোনাৰ কম্পাউন্ড হয়ে গল সিঁত এটা পিওর সাবস্টেন্স হয় কিন্তু সিঁতর গঠনটা হয়ে গেল আপনার বেছি বেছি বেশি অটমসে গঠিত এতিয়া যদি আমি কুয়েশন অপশনব চাওঁ তিন এতিয়া মই যদি টিনক টিনৰ মই সাইন্টিফিক নেম অথবা কেমিকেল নেম লিখু ইয়াক আমি সিম্বল এস এন এর বুঝাও এটা এসএন মানন্য কী নামটো হৈছে হয়েছে নামটো হৈছে হয়েছে নাম। অর্থাৎ এছ টি এ ডাবল এন অর্থাৎ ইষ্টেনাম মনত ৰাখিব এতে এইটু একে ধৰণৰ অ্যাটমের গঠিত অর্থাৎ এইটো এটা অ্যালিমেন্ট হয় ইয়াত আমাক সুধিছে কোনটো এলিমেণ্ট নহয় গতিকে টিনটো হ'বই নোৱাৰে তাৰপাছত চাই আছোঁ আমি নেক্সট মাৰ্কিউৰি এতিয়া মাৰ্কিউৰি চাব দেই মাৰ্কিউৰি যেতিয়া মই লিখোঁ মানে মই এম লিখিছোঁ মাৰ্কিউৰিক আমি এইজ জিৰে বুজাওঁ অৰ্থাৎ এই এইচ জিটোৰ সম্পূৰ্ণ নামটো হৈছে আপোনাৰ হাইড্ৰা হাইড্ৰাৰ গাইৰাম হাইড্ৰাৰ গাইৰাম এমো হয় এইটো এম হয় বুজি পাব আপোনালোকে হাইড্ৰাৰ গাইৰাম অৰ্থাৎ এইচি হাইড্ৰাৰ গাইৰাম কোৱা হয় অৰ্থাৎ এইটো একেধৰণৰ এটমেৰে গঠিত অৰ্থাৎ মাৰকিউৰিও এটা মানে ইউ এটা এলিমেণ্ট গতিকে এইটো নহ'ব তাৰপাছত আয়ডিন চাব আয়'ডিন আয়'ডিনক আমি আই টু অর্থাৎ মানে ডাই আয়োডিন বুলি কয় যে দুই থাকে তাকে আমি ডাই বলে কোম যেদরে সিও টু থাকিলে আমি কার্বন বুলি বলে কোম গতি আই টু মানে হয়ে গল আয়োডিন আর আই টু মানে ইয়াক আমি নাম আমি কো তা কোয়া হয় ডাই ডাই আয়োডিন আই ও ডিআইএন ই আয়োডিন ডাই আয়োডিন গতিকে আমার থাকিল এটা কোয়ার্ডস এটা এই কলো আয়'ডিন এতিয়া আয়'ডিন চাওক ইয়াত কিমানটা এটম আছে ইয়াতো আমাৰ একেধৰণে মানে একেধৰণৰ এটমেৰে গঠিত গতিকে আয়'ডিনো নহ'ব গতিকে এতিয়া আমাৰ অপশ্যন থাকিল অপশ্যন ডি অৰ্থাৎ কোৱাৰচ যাক মই কিউ এৰে লিখিছোঁ আপোনালোকে বুজি পাব এতিয়া ইয়াৰ কেমিকেল নেম হৈ গ'ল যদি আমি ইয়াক ভাঙোঁ ইয়াক আমি কওঁ ই এক প্ৰকাৰৰ চিলিকাই হয় গতিকে চিলিকা কিন্তু ইয়াৰ যোনটো প্ৰপাৰ নাম হয় সেইটো হৈ গ'ল এছ আই অ' টু এতিয়া আপোনালোকে লক্ষ্য কৰিব মই আগত যেতিয়া নোটছ দিছিলোঁ অৰ্থাৎ এলিমেণ্ট কাক কোৱা হয় যি নেকি এটা ধৰণৰ এটমেৰে গঠিত কিন্তু ইয়াত আমি চাই আছোঁ এই অপশ্যনটো অৰ্থাৎ কোৱাৰছ ইয়াত আমি চাই আছোঁ এছ আই আৰু অ' টুৰে গঠিত মানে দুই ধৰণৰ ইয়াত এটমছ আছে গতিকে ই এটা এলিমেণ্ট নহয় কিয়নো এলিমেণ্ট হ'বলৈ মাত্ৰ একেধৰণৰ এলিমেণ্ট লাগিব গতিকে আমাৰ এই কুৱেশ্যনৰ উত্তৰটো হৈ যাব অপশ্যন ডি কোৱাৰ্ডছ মনত ৰাখিব অপশ্যন ডি কোৱাডছ হৈ গ'ল আপোনাৰ ক্ষুদ্ৰ উত্তৰ অৰ্থাৎ ই এটা কম্পাউণ্ড এছ আই অ' টু মানে হ'ল চিলিকন ডাইঅক্সাইড সিলিকন ডাইঅক্সাইড মনত রাখব নেক্সট কুয়েশন কুয়েশন নম্বর থার্টি টু থার্টি লিখা আছে নিম্নলিখিত ক্রীড়া সমূহ কোনো বল ব্যবহৃত নয় অর্থাৎ উইচ ওয়ান অব দ্য ফলোয়িং স্পোর্টস ডাজ নট ইউজ বল আপনার অপশন কেটা আছে এ গল্ফ বি লন টেনিস সি টেবল টেনিস অথবা ডি বেডমিণ্টন গতিকে এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন ডি বেডমিণ্টন মনত ৰাখিব বেডমিণ্টনত কোনো ধৰণৰ বল ব্যৱহাৰ নহয় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী ইয়াত লিখা আছে প্ৰতি বছৰ মে' মাহৰ আঠ তাৰিখে নিম্নলিখিত কোনটো দিৱস পালন কৰা হয় অৰ্থাৎ উইচ অফ দ্য ফলয়িং ইজ চেলিব্ৰেটেড অন মে' এইট এভৰি ইয়াৰ ইয়াত কুৱেশ্যনটো অলপ ভুল আছে এইটো আৰ্ট কৰিব লাগিব আঠ মে' তাৰিখ কিয়নো সকলো কুৱেশ্যনত চাওক আপুনি ইংৰাজীটো চাওক আৰ্ট দিয়া আছে সেইকাৰণে এইটো আৰ্ট হ'ব লাগিব আপোনাৰ অপশ্যনকেইটা আছে এ ইনভাইৰমেণ্ট ডে' বি ন' টবেক' ডে' চি লেবাৰ ডে' আৰু ডি ৰেড ক্ৰছ ডে' অথবা ৰেড ক্ৰেচেণ্ট ডে' ইয়াৰ ভিতৰত কোনটো এন্সাৰ হ'ব আমি ক'ব লাগিব এতিয়া আমি জানো বিশ্ব পৰিৱেশ দিৱস অথবা এনভাইৰমেণ্ট ডে ফিফ জুন অৰ্থাৎ পাঁচ জুন তাৰিখে পালন কৰা হয় গতিকে এইটো হ'বই নোৱাৰে তাৰপাছত বি ন' টবেক' ডে ন' টবেক' ডে সদায় বছৰৰ থাৰ্টি ফাৰ্ষ্ট মে' থাৰ্টি ফাৰ্ষ্ট মে' তাৰিখে পালন কৰা হয় মনত ৰাখিব তাৰপাছত লেবৰ ডে আমি সকলোৱে জানো আৰু এই লেবাৰ ডেক আন এটা নাম মে ডে মে' ডে' বুলিও কোৱা হয় মে' ডে অৰ্থাৎ ওৱান মে' আমি এই দিৱসটো পালন কৰোঁ গতিকে আমাৰ থাকিল ৰেড ক্ৰছ ডে' অৰ্থাৎ আমাৰ শুদ্ধ উত্তৰটো হ'ব ৰেড ক্ৰছ ডে আমি আঠ তাৰিখে অৰ্থাৎ আঠ মে' তাৰিখে আমি এই দিৱসটো পালন কৰোঁ মনত ৰাখিব আৰু এইটো কিয় অবজাৰ্ভ কৰা হয় এইটো মানুহৰ যি অৱদান আছে কৰ্মৰাজি সেইবোৰক সোঁৱৰণ কৰিবলৈ তেওঁলোকৰ প্ৰিন্সিপালছ যি মানুষে আগবাই গেছে একটা কর্মরাজি সেইবরক দেখাবলে এই দিবসটি পালন কৰা হয় গতি ইয়াৰ ক্ষুদ্র উত্তৰটো হৈ যাব অপশন ডি ৰেড ক্রস ডে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ আপোনাৰ থাৰ্টি ফৰ থাৰ্টি ফৰত দিয়া হৈছে হু ওয়াজ অ্যাওয়ার্ডেড দ্য রেমন মেক্সেস এ অ্যাওয়ার্ড ইন নাইণ্টিন নাইণ্টি ফৰ ইন দ্য কেটেগৰী অফ গভর্নমেন্ট সার্ভিস আপোনাৰ অপশন হল এ অৰবিন্দ কেজৰিৱাল বি টি এন চেচন চি ডক্টৰ কিৰণ বেদী য়া ডি চিন্তণি ডি দেশমুখ এতিয়া এই ৰেমন মেকছে এৱাৰ্ড এই যোনটো এৱাৰ্ড আছে এই এৱাৰ্ডটো কিয় দিয়া হয় প্ৰথমে আমি জানি লওঁ এই এৱাৰ্ডটো ফিলিপাইন দেশৰ মনত ৰাখিব ফিলিপাইনৰ ফিলিপাইন দেশৰ ফৰ্মাৰ প্ৰেছিডেণ্ট মানে প্ৰাক্তন ফৰ্মাৰ প্ৰেছিডেণ্ট মনত ৰাখিব ফৰ্মাৰ প্ৰেচিডেণ্ট ৰেমন ৰেমন মেকছে মেকছে মেগ ছে মেকছে তেওঁক সোঁৱৰণ কৰিবলৈ তেওঁক ৰিমেম্বাৰ কৰিবলৈ অথবা তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ এই এৱাৰ্ডটো প্ৰদান কৰা হয় আৰু এটা বিশেষ কথা এই কুৱেশ্যনৰ ৰিলেটেড আৰু ৰেমন মেক্সেছেক এই এৱাৰ্ডক এছিয়াৰ ন'বেল প্ৰাইজো বুলি কোৱা হয় এইটো এটা কুৱেশ্যন ভাল কুৱেশ্যন আহিব পাৰে যে এছিয়াৰ ন'বেল প্ৰাইজ বুলি কোনটো মানে পুৰস্কাৰক মানে বুজা যায় গতিকে নবেল প্ৰাইজ অৱ ন'বেল প্ৰাইজ অৱ এছিয়া মনত ৰাখিব মানে এছিয়াৰ ন'বেল প্ৰাইজ বুলি কোনটো বটাক কোৱা হয় ৰেমন মেক্সএচে এতিয়া আহোঁ আমাৰ মেইন কুৱেশ্যনলৈ এতিয়া এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হ'ব আপোনাৰ অপশ্যন চি ডক্টৰ কিৰণ বেদী আৰু এই এৱাৰ্ডটো কিৰণ বেদীয়ে কিয় পাইছিলে কাৰণ তেওঁক সমাজৰ হকে পাব্লিক চাৰ্ভিছ অথবা গভৰ্ণমেণ্ট চাৰ্ভিছক তেওঁ মানে দেশজুৰি ভাল কৰ্ম কৰিছিলে সেইবাবে তেওঁক এই এৱৰ্ডটো দিয়া হৈছিলে আৰু এই এৱৰ্ডৰ প্ৰথম মানে প্ৰাপ্তক কোন আছিলে আমাৰ ভাৰতৰ পৰা এইটো আমি জানিব লাগিব यार टू तो गोल चिंता चिंतामन सी एच आई एन चिंता चिंतामन द्वारकानाथ द्वारका द्वारका नाथ देशमुख मन में द्वारकानाथ देशमुख चिंतामन द्वारकानाथ देशमुख তেওঁ এই বঁটাটো ভাৰতৰ হকী ভাৰতৰ হৈ প্ৰথমে পাইছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ থাৰ্টি ফাইভত দিয়া আছে উইচ অৱ দ্য ফলয়িং ৱাজ দ্য ফাৰ্ষ্ট আৰ্টিফিচিয়েল ছেটেলাইট অফ ইণ্ডিয়া অৰ্থাৎ নিম্নলিখিতসমূহৰ কোনটো ভাৰতৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ হয় এই কুৱেশ্যনৰ এন্সাৰ নিচেই সহজ হয় এই কুৱেশ্যনৰ এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন চি আৰ্যভট্ট আৰু মনত ৰাখিব আৰ্যভট্ট ভাৰতৰ প্ৰখ্যাত এষ্ট্ৰনমাৰ তেওঁৰ নামৰ বাবে প্ৰথম আমাৰ আৰ্টিফিচিয়েল মানে ছেটেলাইটটো ছেটেলাইটৰ নামটো ৰখা হৈছে এতিয়া চাওঁ আমি কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্সত কি আছে কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স দিয়া আছে আমাৰ এজন ব্যক্তিয়ে যদি টকাৰে ধন বিনিময় কৰে তেন্তে তেওঁ কোনখন দেশত আছে অৰ্থাৎ ইফ এ পাৰ্চন ইজ ট্ৰান্স ট্ৰাঞ্চেক্টিং ইন এ টকা উইচ কাউণ্ট্ৰি দ্য পাৰ্চন ইজ ইন আপোনাৰ অপশ্যন কেইটা হ'ল এ নেপাল বি পাকিস্তান চি কেম্বোডিয়া ইয়াৰ ডি বাংলাদেশ এতিয়া এই কুৱেশ্যনৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব অপশ্যন ডি বাংলাদেশ এতিয়া আমি বেলেগ দেশৰ বেলেগ অপশ্যনৰ যদি আমি কাৰেঞ্চিবোৰ চাওঁ নেপালৰ হৈ যাব আপোনাৰ নেপালিজ ৰূপি মনত ৰাখিব যাক আমি এন পি আৰ বুলি শ্বৰ্টফৰ্মত জানো তেনেদৰে পাকিস্তানক আমি পি কে আৰ অৰ্থাৎ পাকিস্তানী ৰূপী বুলি আমি জানো পি কে আৰ পি কে আৰ আৰ তেনেদৰে আমাৰ থাকিল কেম্বোডিয়া এতিয়া কেম্বোডিয়ান হৈ যাব আপোনাৰ কেম্বোডিয়ান ৰিয়েল অৰ্থাৎ এইটো যদি মই লিখি দিওঁ কেম্বোডিয়া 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 আৰ আই ই এল ৰিয়েল যাক চৰ্টফৰ্মত কে এইচ আৰ বুলি জনা যায় কে এইচ আৰ কোয়েশন নম্বর থার্টি আছে কোনখন দেশে ভারতলে হিঙর সর্বাধিক রপ্তানি করে যদি এই কুয়েশনটা আমি ইংৰাজীত চাও হুইচ কাউন্ট্রি ইজ দ্য বিগেস্ট এক্সপোর্টার অফ হিং টু ইন্ডিয়া আপনার অপশন হল এ স্পেইন বি মেক্সিকো সি আফগানিস্তান ইয়ার ডি রাশিয়া এই কয়েশনের ক্ষুদ্র উত্তরটা হব আপনার অপশন সি আফগানিস্তান মনত রাখব এতিয়া কিছুমান কথা আমি জানিব লাগে যে যেনেকৈ ক্ৰুড অইল মানে কেঁচা যোনটো তেল থাকে এই ক্ৰুড অইলটো আমাক ভাৰতবৰ্ষক কোনে বেছিকৈ ৰপ্তানি কৰে এই কুৱেশ্যনটো আহিব পাৰে ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হ'ব ৰাছিয়া মনত ৰাখিব ৰাছিয়াই সৰ্বাধিক ক্ৰুড অইল ভাৰতক ৰপ্তানি কৰে তাৰ পাছত যদি আমি চাওঁ আমাৰ যিমান এয়াৰক্ৰাফ্ট এয়াৰক্ৰাফ্ট মানে জাহাজত জাহাজ অথবা হেলিকপ্টাৰ এৰোপ্লেইনছ এইবোৰৰ যদি এয়াৰক্ৰাফ্টৰ পাৰ্ট যদি আমি এয়াৰক্ৰাফ্টৰ পাৰ্টছ এয়াৰক্ৰাফ্টৰ পাৰ্ট আমাক কোনে প্ৰদান কৰে বেছিভাগ ৰপ্তানি কোনে কৰে ইউএ মনত ৰাখিব ইউ এ অৰ্থাৎ ইউনাইটেড আৰৱ ইমিৰেটছ গতিকে ভাবোঁ যে আপোনালোক মনত থাকিব এই এই পইণ্টছবোৰ আৰু এইটো নিশ্চয় দৰকাৰী হয় গতিকে থাৰ্টি চেভেন নম্বৰ কুৱেশ্যনৰ এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন চি আফগানিস্তান কিন্তু বাকীবোৰ যিবোৰ মই নোটছ দিলোঁ এইবোৰো যথেষ্ট উপযোগী বুলি মই নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি এইট এই কুৱেশ্যনটো মনত ৰাখিব ৰিপিটেড কুৱেশ্যন হয় বাৰে বাৰে আহিছে বাৰে বাৰে আহি থাকে এই কুৱেশ্যনটো অৰ্থাৎ গডছ অ'ন কাউণ্ট্ৰি ইজ দ্য টেগলাইন ফ'ৰ টুৰিজম অফ উইচ ষ্টেট অফ ইণ্ডিয়া অৰ্থাৎ ভাৰতৰ কোনখন ৰাজ্যৰ পৰ্যটনৰ টেগলাইন হৈছে গডছ অ'ন কাউণ্ট্ৰি ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈ যাব আপোনাৰ অপশ্যন ডি কেৰেলা মনত ৰাখিব অপশ্যন ডি কেৰেলা কুৱেশ্যন নম্বৰ থাৰ্টি নাইন নৰ্থ ইষ্ট পুলিচ একাডেমীখন কোনখন ৰাজ্যত অৱস্থিত অৰ্থাৎ যদি এই কুৱেশ্যনটো আমি ইংৰাজীত চাওঁ ইয়াত কোৱা হৈছে যে হুইচ ষ্টেট ইজ দ্য নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমী লোকেটেড ইন এই কুৱেশ্যনৰ আপোনাৰ অপশ্যন কেইটা দিয়া আছে এ আসাম বি মেঘালয়া চি অৰুণাচল প্ৰদেশ ইয়াৰ ডি মণিপুৰ এই কুৱেশ্যনৰ কাৰেক্ট এন্সাৰটো হৈ যাব আপোনাৰ অপশ্যন বি মেঘালয় মন ৰাখিব আৰু এই যোনটো আপোনাৰ নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমী আছে এইটো এষ্টাব্লিছ হৈছিলে আপোনাৰ নাইনটিন চেভেণ্টি এইট চনত আৰু এই একাডেমিটো মেঘালয়ৰ ৰিভৈ ৰিভৈ ডিষ্ট্ৰিকত আছে ৰিভৈ আর আই বিএইচ ও আই রিভ ডিস্ট্রিক্টর মেঘালয়ত অবস্থিত মনত রাখব এই রিপিটেড কোয়েশন হয় এইটো রিপিটেড কোয়েশন হয় আইসিলে এ পেপারত এতিয়া বারো আমার আজিৰ অন্তিম কোয়েশন হলে এই সেশনের অন্তিম কোয়েশন হর্থাৎ ফোরটি নম্বর কুয়েশন মানে পার্ট থ্রীত নেক্সট কুয়েশনব সলভ কৰিবলৈ যত্ন কৰিম প্ৰয়াস করিম এটা ফোরটি নম্বর কোয়েশনটা সাব ইয়াত লিখা আছে যে কাউন্টার ইনচার্জেন্সি এণ্ড জংগল ৱাৰ ৱাৰফেয়াৰ স্কুলখন মিজোৰামত ক'ত অৱস্থিত অৰ্থাৎ যদি এই কুৱেশ্যনটো ইংৰাজীত চাওঁ কাউণ্টাৰ ইনচাৰজেঞ্চি এণ্ড জাংগল ৱাৰফেয়াৰ স্কুল ইজ ল'কেটেড ইন মিজোৰাম এট অৰ্থাৎ মিজোৰামৰ কোনখন ঠাইত এই স্কুলখন লোকেটেড অৰ্থাৎ অৱস্থিত এতিয়া এই কুৱেশ্যন যদি আমি অপশ্যন কেইটা চাওঁ আইজৱেল লংগলে চেৰচিপ ভাইৰেংটে গতিকে এই কুৱেশ্যনৰ উত্তৰটো হৈ যাব আপোনাৰ অপশ্যন ডি ৱাইৰেংটে মনত ৰাখিব অপশ্যন ডি ৱাইৰেংটে আৰু এই মিলিটেৰী যোনটো স্কুল আছে এই স্কুলটো হৈ গ'ল আপোনাৰ এক প্ৰকাৰৰ মিলিটেৰী একাডেমি মনত ৰাখিব ইট ইজ এম মিলিটেৰী এম আই এল আই টি এ আৰ ৱাই মিলিটেৰী একাডেমী একা ডেমি মনত ৰাখিব মিলিটেৰী একাডেমি হয় আৰু এই মিলিটেৰী একাডেমিটো নাইনটিন ছিক্সটি চেভেন চনত নাইনটিন ছিক্সটি চেভেন চনত এষ্টাব্লিছ কৰা হৈছিল অথবা ফাউণ্ড মানে ইয়াৰ জন্ম হৈছিলে আৰু এই স্কুলৰ মানে এই এই কাউণ্টাৰ ইনচাৰজেঞ্চি জংগেল ৱেলফেয়াৰ এই মিলিটেৰী একাডেমীৰ মট' মানে মূল উদ্দেশ্য লক্ষ্য হৈছে অথবা ইয়াৰ ইহঁতৰ টেগলাইন মানে মট' হৈছে ফাইট দ্য ফাইট এফ আই জি এইচ ডি ফাইট গুৰিলা ফাইট দা জি ইউ ডাবল আৰ আই ডাবল এ গুৰিলা লাইক গুৰিলা লাইক এ গুৰিলা অৰ্থাৎ তেওঁলোকৰ এইটো মট' হয় মনত ৰাখিব ফাইট দ্য গুৰিলা লাইক এক গুৰিলা গতিকে মই ভাবোঁ আপোনালোকে এইবোৰ এন্সাৰ লিখি লৈছে আৰু ভালকৈ প্ৰিপেৰেশ্যন কৰক এক্সামৰ কাৰণে এক্সাম নিচেই ওচৰত আহি পাইছে অল দ্য বেষ্ট ফৰ ইউৰ আপকামিং এক্সামছ আৰু পাৰ্ট থ্ৰী মই সোনকালে লৈ আহিম আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ কৰি দিব ধন্যবাদ থেংক ইউ ছ' মাছ লগ পাম বেলেগ এটা ভিডিঅ'ত